এইজনে দেখোন আমাৰ মেডিকেলৰ ডাক্তৰো নি আছিল, কিন্তু পাগলী কেনেকৈ হ'ল? সিহঁতক গম পোৱা নাই নেকি এই কথা? ডাক্তৰ নিয়াৰ পৰা হঠাৎ এনেকৈ পাগলী কেনেকৈ হ'ল? তেতিয়াহ'লে তই শুন, নামিকা, আমাৰ দুয়োৰেতো বিয়াৰ দিন বাৰ ঠিক হৈয়ে গ'ল আৰু মাজত বিয়ালৈ বেছি দিন নাই। হয়, মই তোমাক বিয়া কৰাৰ আগতে কিবা তোমাৰ মনৰ আশা আছে না নাই মই সেইটো জানিব বিচাৰোঁ। আশা আশা থাকিলে যেন সকলো কাম পূৰণ কৰিব পাৰি। কিয় নোৱাৰা? কাৰণ ডক্টৰ পঢ়িবলৈ মোৰ ঘৰত ইমান টকা পইচা নাই। ডক্টৰ হ'লে বাৰু তুমি সুখী হ'বানে? এইটো মোৰ জীৱনৰ আটাইতকৈ ডাঙৰ আশা। তুমি অলপো চিন্তা কৰিব নালাগে। কিন্তু তুমি ইমানবোৰ টকা ক'ত পাবা? মই যেনেকে নহওক তোমাৰ মনৰ আশা পূৰণ কৰিম। ঠিক আছে, এতিয়া আমি যাওঁ বোলা। মোৰ আপোনাৰ লগত এটা কথা আছে। কি কথা? মানে মোক 5 লাখ টকা লাগে। কি 5 লাখ? 5 লাখ টকা কি কৰা? মানে দেউতা, অনামিকা যে আছে তাই মেডিকেল এণ্ট্ৰেঞ্চত পাছ কৰিছে আৰু তাইক ডক্টৰ পঢ়িবৰ কাৰণে 5 লাখ টকা লাগে। সেই ছোৱালীটোৰ কথাটো মই আগতে কৈছিলোঁ, তই মোৰ কথা নুশুনা। তাই লুটি লুটি তোক শেষ কৰিব, তাৰ বাহিৰে বেলেগ একো না। নহয় দেউতা, আপুনি তাইক ভুল বুজিছে। তাই এনেকুৱা ধৰণৰ ছোৱালী নহয়, তাই মোক খুব ভাল পায়। মোৰ কাৰণে তাই সকলো কৰিব পাৰে, গতিকে তাইৰ কাৰণে মই সকলো কৰিব পাৰোঁ। তাইক যেনেকে নহওক 5 লাখ টকা মই দিমেই। মই এতিয়া যাওঁ। অনামিকাক কথাও দিলোঁ, দেউতাইতো পইচা নিদিলেই। মই এই দোকানখনেৰে অনামিকাক 5 লাখ টকা কেনেকৈ দিম? হে ভগৱান! শিখৰ, হাই শিখৰ নাই, কে পি এল দি দি এম এল এৰ পুতাকক কিডনি এটা লগা হৈছে, যিমান টকা লাগে সিমান টকা দিব। তোমাৰ 5 লাখ টকা আৰু তুমি তোমাৰ মনৰ আশা পূৰণ কৰা। ইমান টকা তুমি ক'ত পালা? তুমি সেইবোৰ টেনশ্যন কৰিব নালাগে, তুমি খালি তোমাৰ মনৰ আশা পূৰণ কৰা আৰু এতিয়া যাওঁ বোলা। আহিলা, বাকী খবৰ চবৰটো ভালেই? খবৰ ভালেই, কিন্তু এটা কথা আছে। কি কথা? আজিৰ পৰা তোমাক মই ফোন মেছেজ কৰিব নোৱাৰোঁ। ফোন মেছেজ কৰিব নোৱাৰিলে কি হ'ল? লগটো ধৰিব পাৰিম। তুমিতো জানাই ডক্টৰ বহিলে কিমান পঢ়িব লাগে, তাতে তুমি মোক ইমান ডাঙৰ এটা হেল্প কৰিছা, তোমাৰ হেল্পটো যদি এনে যায়। সেইটোতো হয়েই, গতিকে আজিৰ পৰা তোমাৰ লগত মই কোনো কানেকশ্যন ৰাখিব নোৱাৰোঁ। বাৰু এতিয়া মই যাওঁ, মোৰ অলপমান পঢ়িব লগা আছে। ঠিক আছে, যোৱা। জাকিব ভাই, পাৰ্টি ক'ত? কিহৰ পাৰ্টি? কি কিহৰ পাৰ্টি? অনামিকা ডক্টৰ নি হৈ আহিল, পাৰ্টি কিহৰ সুধিছে আৰু? অনামিকা ডক্টৰ নি হৈ আহিল, তই ক'ত গম পালি? আমাৰ মেডিকেলত যোৱাতে মই অনামিকাক লগ পাইছিলোঁ। ঠিক আছে দে ভাই, পাৰ্টি পিছত খাম, মই দে যাওঁ, মোৰ অলপ কাম আছে। ঠিক আছে দে, যাই। অনামিকা ডক্টৰ নি হৈ আহিল আৰু মোক এতিয়ালৈকে খবৰ এটা দিয়া নাই, এটা ফোন কৰিলোঁ তোক। আরে
ফোনটো রিসিভ করা নাই যে তাই কি তার মানে মই মেডিকেলক যাই ভাল হব। মই তোমাক ইমান কল করে আছো, তুমি ফোনটো রিসিভ করা নাই যে। মই বিজি আছো। তুমি ডক্টর হয়ে আইবর কারণে ইমান দিন হয়ে গেল, তুমি মোক এতিয়ালৈকে কোৱা নাই যে। মোক ক্ষমা করে দিয়া, তুমি মোক বেয়া নাভাবা, মই তোমার লগত বিয়াত বহিব নোৱাৰিম। আমার যে ঘরের ফলের পর সকলবর ঠিক করা হয়েছিল, সেইবর এটা কি হব? সেইবর আগতে আছিল, মই এটা এইবর মানিব নোৱাৰিম। তুমি এইবর কি কই আছা? মই একো বুঝি পোৱা নাই। কারণ তুমি মোৰ যোগ্য নহয়। বর্তমান সময়ের মই এজনী ডাক্তারনী, আৰু তুমি কি? ওকে, তুমি ঠিকই কৈছা। বর্তমান সময়ত তুমি এজনী ডাক্তারনী আৰু মই বেকার। হ্যাঁ, বেকারের লগত তুমি কি বিয়াত পড়িবা? মই তোমার কারণে ভগবানের ওসর প্রার্থনা করি, তোমাক ভগবানে আরো উন্নতি করক। যাও এটা, বাই। কি হল তো? মই ডক্টর মাতি আহিছো, ডক্টর মাতি আহিছো। স্যার যেনেকে নহোক বসক স্যার, ইয়ার স্যার কি হয়েছে ভাই? ইয়ার শুনা, তেওঁৰো আমাৰ মাজত নাই। কি? নাই। শুনা, মই এওঁক তেতিয়াই কৈছিলোঁ যে কিডনী বিক্ৰী কৰিব নালাগে, তার ফল আজি পালে নহয়। মই ইমানবার হাক দিয়া সত্ত্বেও মানে কিডনী বিক্রি করে দিলে। মই কৈছিলোঁ যে কিডনী বিক্রি করলে ভবিষ্যৎ বিপদ হব বলে, কিন্তু মোর কথা একবারও নুশুনিলে। আজি তার ফল এয়াই হল। কি হয়েছিল কোৱাচোন স্যার? আপনি কৈছে কিয়? আজির পরা প্রায় ছবছরমান আগত মোটালে আইছিল আর পত্নীক ডক্টর পড়বার কারণে অল্প টকার প্রয়োজন আছে বলে, হেহে এটা কিডনী বিক্রি করে দিলে। মই এমান মানা করল আর কলে যে মোর পত্নী এদিন ডক্টর হয়ে পছত তো মোক নিশ্চয় চাব, গতি তার ফল আজি ভালে। কি করবে আর ভগবানের উপর দাদা, বাকি বর বাদ দিয়া, মই 5 নম্বর রুমত চাই পেশেন্ট এটা, তুমি 3 নম্বর তো চা। যাবলে আছিল যদি এবার কি অনুকূলা, তুমিয়ে তো কৈছিলা গোটেই জীবন কাষত থাকিম, কিয় গুচি গলা তুমি মই বুঝি নাপালো। এতিয়া কান্দি দেখাব নালাগে, আজি তোর কারণে মোৰ দোষ দিয়াতে এনেকৈ পৰি থাকিব লগা হৈছে। আসলতে তোক ছোৱালী বুলি কবলৈ আজি লাজ লাগে। শুনি সঁচাকৈ বেয়া লাগিল ভাই ঘটনাটো, কিন্তু কি কৰিবি, ভগৱানৰ লীলা ন, তাইও এনেকৈ পাগলী হৈ ঘূৰি আছে আৰু সিও মৰি গ'ল,
আসলে বেয়া লাগা ঘটনা বহুত বেয়া লাগিল দেই শুনি তই তো কাহিনীহে শুনিছা ই তো মোৰ আগতে মৰি গৈছে মোৰ চকুৰ আগত হাই বন্ধুসকল আজি তোমালোকৰ কাৰণে ভিডিঅ'টো বনালোঁ চাই কিনে কেনে লাগিল কমেণ্টত জনাব আৰু একচুৱেলি এই স্ক্ৰিপ্টটো আমাৰ নয় স্ক্ৰিপ্টটো মই পাইছিলোঁ তাৰ লগত অলপ মডিফাই কৰি কিনে বনাইছোঁ নিশ্চয় ভাল লাগিছে তো ভিডিঅ'টো যদি ভাল লাগিছে কৈ দিব আমাৰ বাকীকেইটাই লাইক শ্বেয়াৰ কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব তো ভাইহাত মানে বহুত দিনৰ মূৰত ভিডিঅ' বনাই আছোঁ মানে বতৰটোৰ কাৰণে আমি ভিডিঅ' এনেকৈ বনাব পৰা নাই যদি ভাল লাগিল নিশ্চয় লাইক শ্বেয়াৰ গোটেইখিনি কৰি দিব আৰু আমাৰ ৰাহুল ভাই আছে ৰাহুল ভাই কৈ দিয়া দিবা যদি ভিডিঅ'টো চাই ভাল লাগিল তেতিয়া লাইক কৰিব কমেণ্ট কৰিব যদি বেয়া আছে তেতিয়াও কৈ দিব মোৰ এটা চেনেল আছে খাতি হিপ হপ বুলি চ' মোৰটো ছাবস্ক্ৰাইব কৰিবলৈ চেষ্টা কৰিব আপোনালোকে যদি ভাল ভিডিঅ' পায় বাকী বাই বাই ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব